আজিৰ ভিডিঅ'ৰ জৰিয়তে কেবিনেটৰ কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ বিষয়ে আপোনালোকক জনাবলৈ গৈ আছোঁ আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিলোঁ ভিডিঅ'টো আৰু শেষত আপোনালোকৰ মতামত কমেণ্টৰ জৰিয়তে জনালোঁ প্ৰথমটো সিদ্ধান্ত হৈছে সাৰ বিতৰণ প্ৰণালী যি হাৰ বিতৰণ কৰে সাৰ বিতৰণ প্ৰণালীৰ সুশৃংখলিতকৰণ তো তাৰ বিষয়ে কি কৰিছে সাৰ বিতৰণৰ বাবে এছ অ' পিত অনুমোদন জনাইছে আৰু ৰাজ্যজুৰি সাৰ বিতৰণৰ অধিক স্বচ্ছতাৰে সম্পন্ন কৰিবলৈ অসম ৰাজ্যিক কৃষি বিপণ পৰিষদক দায়িত্ব অৰ্পণ কৰিছে হাৰ বিতৰণ কোম্পানীৰ এই যি সাৰ বিতৰণ প্ৰণালী সুনিশ্চিতকৰণ কৰিবলৈ সেইখিনি ক্ষেত্ৰত তেওঁলোকে সেইখিনি কেবিনেটত অনুমোদন জনাইছে আৰু সেইখিনি তেওঁলোকে সেইখিনি দায়িত্ব অৰ্পণ কৰিছে তাক দায়িত্ব অৰ্পণ কৰি যে অসম ৰাজ্যিক কৃষি বিপণন পৰিষদক দায়িত্ব অৰ্পণ কৰিছে নেক্সটোক হ'ল শক্তিশালী গ্ৰাম্য সুৰক্ষা তো শক্তিশালী গ্ৰাম্য সুৰক্ষা আৰু বিশেষকৈ মই পইণ্টবিলাক বহুত বেছি দীঘলীয়া কৰি নাথাকোঁ আপোনালোকক মই স্ক্ৰীণত লগাই দিম আপোনালোকে চাব কাৰণ দিলে সেইবিলাক দীঘলীয়া কৰি থাকিলে বহুত বেছি ভিডিঅ'টো দীঘলীয়া হ'ব তো শক্তিশালী গ্ৰাম্য সুৰক্ষা গাঁওৰক্ষী সংগঠনৰ মানে এইখিনি পুনৰ সংগঠন তো এইখিনি কি কৰা হৈছে আপোনালোকে ভি ডি বি বুলি ক'লে তেওঁলোকে গমে পায় গাঁওৰক্ষী পুনৰ সংগঠনৰ সেইখিনি সংগঠনক কি কৰিছে আকৌ সেইখিনি তেনেদৰে পুনৰ গঠন কৰিবলৈ সেইখিনি কেবিনেটে সেইখিনি অনুমোদন জনাইছে তেনেদৰে সেইখিনি কৈছে নেক্সটটো হৈছে যে বান প্ৰতিৰোধী অসমৰ পদক্ষেপ ত' বানপানীটো আহিয়ে থাকে বানপানী আহি থাকিলে কি মানে কেনেকুৱা ধৰণৰ কি পৰিস্থিতি হয় বিশেষকৈ আকৌ বহেলা কৰাৰ প্ৰয়োজন নাই যদি এতিয়াই যদি সিদ্ধান্তসমূহ নলয় তেনেহ'লে আগন্তুক সময়ত আকৌ সেইবিলাক আকৌ হ'বই তেনেকুৱা ধৰণৰ ত' এতিয়া সেই যি বান বানপানী হয় ত' বান প্ৰতিৰোধী অসমৰ পদক্ষেপ সেইখিনি ক্ষেত্ৰত জনাইছে যে প্ৰায় দুহেজাৰ দুশ পাঁচ কোটি টকা অনুমোদন কেবিনেটে জনাইছে আৰু তেৰখন জিলাৰ ছয়সত্তৰ কিলোমিটাৰ খহনীয়া প্ৰতিৰোধ হ'ব এই যি কাম কৰিব তেওঁলোকে আৰু তেত্ৰিছ কিলোমিটাৰ মথাউৰি কাম হ'ব আৰু সোতৰ কিলোমিটাৰ কি হ'ব পলকভূমি কামৰ এইখিনি এই টকাৰে সামৰি ল'ব আৰু সেইবাবে বান প্ৰতিৰোধী অসমৰ পদক্ষেপ কেবিনেটত সেইখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে নেক্সটটো খবৰ হৈছে খিলঞ্জীয়া ভূমি অধিকাৰ সুনিশ্চিতকৰণ খিলঞ্জীয়া ভূমিৰ সুনিশ্চিতকৰণ এইখিনি ক্ষেত্ৰত আপোনালোকে পইণ্টটো চাব মই থুলমূলকৈ জনাইছোঁ মিছন বসুন্ধৰাই দুই সময়ত জনজাতীয় সম্প্ৰদায়ৰ ক্ষেত্ৰত কৰা পদক্ষেপৰ দৰে মৰাণ আৰু মটক মৰাণ আৰু মটকৰ সেইখিনি তেওঁলোকে সেইখিনি যিহেতু আকৌ কৈয়েও আছে দাবীও জনাইছে জনগোষ্ঠীৰ উত্তৰাধিকাৰী ভূমি পঞ্চাছ বিঘা পৰ্যন্ত নিষ্পত্তিৰ ব্যৱস্থা কৰা হ'ব এইখিনি ক্ষেত্ৰত সেইখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে খিলঞ্জীয়াৰ ভূমি অধিকাৰ সুনিশ্চিত কৰাৰ এতিয়া নেক্সটটো খবৰ হৈছে যে অসম আৰক্ষীৰ দায়বদ্ধতা বিশেষ অসম আৰক্ষীৰ দায়বদ্ধতা বিশেষ সেইখিনি ক্ষেত্ৰত পইণ্টটো আপোনালোকে পঢ়ি ল'ব মই বহলাই নাথাকোঁ নেক্সটটো খবৰ হৈছে লাচিত বৰফুকনলৈ সন্মান হয় লাচিত বৰফুকনলৈ সন্মান এইখিনি ক্ষেত্ৰত পইণ্টটো যদি আপোনালোকে থুলমূলকৈ চাই যোৰহাট লাচিত মৈদান স্মাৰক আৰু সাংস্কৃতিক চৌহদ নিৰ্মাণৰ বাবে সংশোধিত আক্ৰন হিচাপে প্ৰায় দুশ ঊনপঞ্চাছ কোটি টকাৰ অনুমোদন জনাইছে কেবিনেটে এইখিনি ক্ষেত্ৰত কেবিনেটে অনুমোদন জনাইছে এতিয়া নেক্সটটো কেবিনেটৰ সিদ্ধান্ত গ্ৰহণ হৈছে যে আমাৰ ঐতিহ্য ৰাস মহোৎসৱলৈ আমাৰ ঐতিহ্য ৰাস মহোৎসৱলৈ অনুদান জনাইছে প্ৰায় দুহেজাৰ আঠষষ্ঠিখন ৰাস মহোৎসৱলৈ পঁচিছ হাজাৰ টকাকৈ আৰু মাজুলী সাতষষ্ঠিখন ৰাসলৈ পঞ্চাছ হাজাৰ টকাকৈ সেইখিনি দিয়া হ'ব সেইখিনি কেবিনেটে অনুমোদন জনাইছে আৰু নেক্সটটো খবৰ হৈছে মিছন বসুন্ধৰাৰ তিনিৰ অধীনত ভূমি আৱণ্টন আৰু একেবাৰে শেষৰ খবৰটো হৈছে মিছন বসুন্ধৰাৰ তিনিৰ ভূমি আৱণ্টন চ' এইখিনিয়ে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিলে আপোনালোকক এইখিনি জনালোঁ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবৰ বাবে বহুতেই বেছি ধন্যবাদ এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱা আজিলৈ মানে বাই